2022 বৰ্ষৰ হাই মাদ্ৰাছাৰ শিক্ষান্ত পৰীক্ষাত কলিয়াবৰৰ বৰঘুলি জাতীয় বিদ্যালয়খনৰ পৰা অসমৰ ভিতৰত তৃতীয় স্থান দখল কৰিবলৈ সক্ষম হোৱা ইৰ্ষাদুল্লাক অভিনন্দন জ্ঞাপন কৰে স্বাস্থ্য পৰিয়াল কল্যাণ মন্ত্ৰী তথা কলিয়াবৰৰ স্থানীয় বিধায়ক কেশৱ মহন্তই। অনুষ্ঠানত মন্ত্ৰী কেশৱ মহন্তই শিক্ষাৰ ওপৰত বহু গুৰুত্বপূৰ্ণ ভাষণ প্ৰদান কৰাৰ লগতে বিদ্যালয়খনলৈ 3 লাখ টকাৰ অনুমোদন হিচাপে ঘোষণা কৰে। জাতীয় বিদ্যালয় এই জাতীয় বিদ্যালয়ৰ পৰা কেইবাজনো সুখ্যাতিৰে মানে উত্তীৰ্ণ হৈছে, তাৰ ভিতৰত হাই মাদ্ৰাছাত অসমৰ ভিতৰত তৃতীয় স্থান ইয়াৰ পৰাই অধিকাৰ কৰিছে। গতিকে বৰঘুলিত যি শিক্ষাৰ উত্তৰণ ঘটিছে তাক উৎসাহিত কৰিবলৈ আমি আজি সকলো সমবেত হ'লোঁ আৰু তেখেতসকলৰ এই বিদ্যালয়লৈ আমি আন্তৰিক কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছোঁ যে তেখেতসকলে যোৱা 2009 চনৰ পৰা যি প্ৰচেষ্টা আৰম্ভ কৰিছিল তাৰ এটা সুফল আজি পাইছে, লগতে আমালৈও গৌৰৱ কঢ়িয়াই আনিছে। আমি এই বিদ্যালয়খনক আৰু আগুৱাই যাবৰ বাবে বিদ্যালয়লৈ আমি 3 লাখ টকা অনুদান আগবঢ়াইছোঁ, যাতে বিদ্যালয়খনে ভৱিষ্যতে আৰু নতুন উৎসাহেৰে কাম কৰি যাব পাৰে। ব্যুৰো ৰিপৰ্ট, নাৰদ লাইভ।